নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি 22 ডিচেম্বৰ ৰবিবাৰে সফলা একাদশী। আজি সন্ধিয়া এই গুপ্ত কামটি কৰিলে ধন টকাৰ অভাৱ কমি যাব, তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি এই সফলা একাদশী অতি গুৰুত্বপূৰ্ণ একাদশী। সেয়েহে এই একাদশীত ভগৱান বিষ্ণু আৰু মা লক্ষ্মীক পূজা কৰিলে অশেষ কৃপা লাভ কৰিব পৰা যায়। বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি তুলসীৰ তলত এগচি শুদ্ধ প্ৰদীপ জ্বলাব আৰু ৰঙা কাপোৰ এখনত একটকীয়া কইনেটি বান্ধি তুলসীৰ তলত ৰাখি থ'ব আৰু ভগৱান বিষ্ণুক মনৰ ইচ্ছা কথাবোৰ জনাব আৰু আৰ্থিক উন্নতিৰ বাবে মা লক্ষ্মীক প্ৰাৰ্থনা জনাওক আৰু এই মন্ত্ৰটি 21 বাৰ জপ কৰক। ওম নমঃ ভগৱতে বাসুদেৱায়ম। এই মন্ত্ৰটি জপ কৰি একটকীয়া কইনটো তুলসীৰ তলতেই থৈ দিব। পিছদিনাখন সেই একটকীয়া মুদ্ৰাটি ভক্তিভাৱেৰে আনি টকা থোৱা বাকচত থৈ দিব বা সোণৰ গহনা থকাৰ ঠাইত ৰখাই থ'ব। এনে কৰিলে আপোনাৰ কোনোদিন অৰ্থৰ অভাৱ নহয় আৰু ঘৰখনত সুখ শান্তিৰে ভৰি পৰিব। আজিলৈ ইমানেই, ধন্যবাদ।